অনুদানটো পাব কিন্তু কেতিয়া পাব উচিত বোলে আমাৰ চৰকাৰে কাম কৰি আছে বিজেপিতে ভোটটো দিয়া বুলি তোমালোকে কৈ থৈ যোৱা নিজৰ জাতি মই ভোটৰ বিষয় বুলি নহয় এই বস্তুটো চৰ্চা হৈছে ভোটৰ লৈ এইটো হৈছে চৰ্চা হৈছে ভোটক লৈ প্ৰায় মানুহে অনুদায় পায়ে বা আমাৰ তোমালোকে কৈ থাকা এইফালেও কোৱা আমাৰ ঘৰতো কোৱা আকৌ আমি নাপাওঁ খালি আমাৰ গাইডলাইনটো দেখুৱাই দিওঁ ভয় কৰিছে কেলে আপুনি যদি চৰকাৰী গাইডলাইনৰ মতে আহিছে আপোনালোকে কেলে ভয় কৰিছে চৰকাৰী গাইডলাইনৰ মতে আহিছে ভয়টো কিয় কৰিছে আপুনি অপেনলি কাবালৈ কৰিলেও কওক আমি ভয় নকৰোঁ নহয় আমি এটা কথা এটা কাৰণে লাগিছোঁ অতনা বছৰে যে অৰুণোদয় নামত কোনো মানুহ নাই অহা ইঞ্চুৰেঞ্চ কৰিবলৈ আজি অৰুণোদয় বিচাৰি মানুহে কিবা ঘৰৰ মাজলৈ আহি কেনেকুৱা পইচাত পূৰাইছেনো মানে কিবা গাইডলাইন আহিছে নে কিনো জানিছো বাইদেউ আপুনিও আমি ভালকৈ সুধিছোঁ ভালকৈ কথাটো কওক যে এইটো গাইডলাইনৰ মতে পূৰাইছেনে নে এনেই আপোনালোকে ফৰ্ম ফৰ্ম ফিলাপ কৰিছে চৰকাৰে ঘৰে ঘৰে দিছে এইটোতো ক'ৰ্টৰ কণ্ডাক্ট লাগি আছে এই বস্তুটো এতিয়া তেওঁলোকে কেনেকৈ দাখিলা কৰিছে চৰকাৰে মানে সিদ্ধান্ত নজনা নহয় এইটো কথা কৈছোঁ চাওক আজি এই মানুহগৰাকীয়ে অৰুণোদয় নাপায় মই এক্সাম্পল এটা দিছোঁ মানুহগৰাকীক বুৰ্বক বনাবলৈ সময় এইটো উপযুক্ত নি যদি আজি ইয়াত আপোনালোকে ফৰ্মখন ফিলআপ কৰিছে লগালগ তেখেতৰ পাছবুকখন এণ্ট্ৰি হ'ব নহয় এখন গাঁৱে ভূঞে প্ৰচাৰ্য কৰা এইটো বস্তু নহয় আচলতে কাক লাগিব এইটো কিবা সংগঠন লাগিব নি নহয় মই অকলে এইটো কোৱা নাই শুনা তোমাৰ মোৰ মাজত আমি প্ৰতিবাদ কৰা নাই আচলতে এইটো কথা কৈছোঁ আমি মানুহ সদায় আশাত ভজি আছোঁ এই ছোৱালীজনীয়ে অৰুণোদয় নাপোৱা আজি আশা এটাত দিছেহি কি এই ফৰ্মখন ফিলআপ কৰি নিছে তাই ভাবিছে মই অৰুণোদয় পাম বিজেপিতে ভোটটো দিব কথাটো বুজি নাই মই দিছোঁহি যে কংগ্ৰেছতে দিব মই আকৌ পাৰ্টি বুলি নাকোৱা দেই কাৰণ এইটো কৈছোঁ তুমিও অসমীয়া ময়ো অসমীয়া তুমিও নিজৰ জাতি ময়ো নিজৰ জাতি কিন্তু আমাৰ বুৰ্বক নিচিনা মহিলাবিলাকক বুৰ্বক বনাবলৈ আহিলে বেয়া লাগে গতিকে মই এটা কথা কৈছো শুনা তুমিও প্ৰচাৰ চলোৱা আমিও প্ৰচাৰ চলাওঁ শুনিছো চৰকাৰে আহি আছে চৰকাৰে সিদ্ধান্তটো নিজৰ মতে লয় লোকলে কেলে নলয় সেইটো কথা কৈছো নহয় চৰকাৰ লগত সুধক মানে এটা কথা নহয় এই ফৰ্মখন আজি ময়ো নাপাওঁ মোৰ নামতে এখন আপুনি কওকচোন অৰুণোদয় ময়ো নাপাওঁ মোৰ নামতো কৰক কওক আপোনালোকে মোৰ নামতো কওক নহয় এইটো কোৱা নাই অতনা বছৰে তোমালোকে কেলে নাহে সেইটো চৰকাৰে দিয়া গাইডলাইনটো দিলে আমি তোমালোকক কৈ দিবলৈ দিম গাইডলাইনটো দিয়া কৰি থাকা অৰুণোদয় চবেই পাওক ময়ো পাওঁ তেওঁ পাওক তেওঁ পাওক তেওঁ পাওক চবেই পাওক বিনা ভুৱা পচা এটা আমি জানো আমি 5 বছৰ কাৰ্যকাল কৰি আহিলোঁ পঞ্চায়তলৈ হওক বা ক'বলৈ হওক বোলে 3000 অৰুণোদয় দিছে ইয়াত এটা কমিং নাম্বাৰ আহে এই কমিং নাম্বাৰ মতেহে অৰুণোদয় পচা হয় কিন্তু এইখন দিলে মানে পাব এই মানুহখিনি নাই পোৱা আমি তাত কাগজখন দিম যে এইখিনি মানুহে নাই পোৱা নোপোৱাৰ মতেহে ফৰ্মখিনি আহিব তেতিয়া পাব তেতিয়া মানে সেই মানুহসোপাই অৰুণোদয়টো পাব কিন্তু কেতিয়া পাব মই এটা কথা কৈছো নিজৰ ভঁৰালটো ডাঙৰ কৰি মানুহ কিছুমানে বুৰ্বক নবনাবা খালি এটা কথা কৈ থৈ যোৱা উচিত বোলে আমাৰ চৰকাৰে কাম কৰি আছে বিজেপিতে ভোটটো দিয়া বুলি তোমালোকে কৈ থৈ যোৱা নিজৰ জাতি মই ভোটৰ বিষয় বুলি নহয় এই বস্তুটো চৰ্চা হৈছে ভোটৰ লৈ এইটো হৈছে চৰ্চা হৈছে ভোটক লৈ প্ৰায় মানুহে অৰুণোদয় পায়ে বা আমাৰ তোমালোকে কৈ থাকা এইফালেও কোৱা আমাৰ ঘৰতো কোৱা আকৌ আমিও নাপাওঁ খালি আমাৰ গাইডলাইনটো দেখুৱাই দিওঁ ভিডিঅ' কৰি আছো কথা এটা কাৰণে কৈছো এনেই নাই কৰা ভয় কৰিছে কেলে আপুনি যদি চৰকাৰী গাইডলাইনৰ মতে আহিছে আপোনালোকে কেলে ভয় কৰিছে চৰকাৰী গাইডলাইনৰ মতে আহিছে ভয়টো কিয় কৰিছে আপুনি অপেনলি কাবালৈ কৰিলেও কওক আমি ভয় নকৰোঁ নহয় আমি এটা কথা এটা কাৰণে লাগিছোঁ অতনা বছৰে যে অৰুণোদয় নামত কোনো মানুহ নাই অহা ইঞ্চুৰেঞ্চ কৰিবলৈ আজি অৰুণোদয় বিচাৰি মানুহে কিবা ঘৰৰ মাজলৈ আহিছে এইটো যিহেতু আপোনালোকে এইটো অপেনলি ইঞ্চুৰেঞ্চৰ ফৰ্ম দেখাইছে ইঞ্চুৰেঞ্চৰ ফৰ্মে ক'ৰ্টত কণ্ডাক্ট লাগি আছে ভাই তাৰপিছত এই ফৰ্মখন ইয়াত কেনেকৈ ওলাইছেহি